শিৱসাগৰ জিলাৰ খেলুৱা শিক্ষাখণ্ডৰ অন্তৰ্গত শিলাকুটি মণ্ডলৰ 206 নং গুমুথা প্ৰাথমিক বিদ্যালয়ৰ উদ্যোগত কালি 14 নম্বৰ মাউটগাঁও আৰু দেউধাই জনজাতি প্ৰাথমিক বিদ্যালয়ৰ সহযোগত 206 নং গুমুথা প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত হয় পেলনীয়া সামগ্ৰীৰ পুনৰ ব্যৱহাৰ আৰু পৰিৱেশ প্ৰদূষণ সন্দৰ্ভত সজাগতা সভা আৰু কৰ্মশালা। পৰিৱেশ প্ৰদূষণ সন্দৰ্ভত সজাগতা সভা আৰু কৰ্মশালাত প্ৰশিক্ষক হিচাপে উপস্থিত থাকে বানমুখ দিলিহী ধাইয়ালি মজলীয়া বিদ্যালয়ৰ সহকাৰী শিক্ষক তথা শিৱসাগৰ জিলাৰ কৃতি শিক্ষক ৱাহিদুৰ ৰহমান। অনুষ্ঠান ভাগিৰ আদৰে 206 নং গুমুথা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক গৌতম কোচে পেলনীয়া সামগ্ৰীসমূহৰ দ্বাৰা পৰিৱেশ প্ৰদূষণ ৰোধ কৰি পেলনীয়া সামগ্ৰীয়ে ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন নিত্য ব্যৱহাৰ্য সামগ্ৰী সুন্দৰকৈ নিৰ্মাণ কৰিবলৈ এই সজাগতা সভা আৰু কৰ্মশালাৰ জৰিয়তে প্ৰশিক্ষণ দিয়ে প্ৰশিক্ষক বানমুখ দিলিহী ধাইয়ালি মজলীয়া বিদ্যালয়ৰ সহকাৰী শিক্ষক তথা শিৱসাগৰ জিলাৰ কৃতি শিক্ষক ৱাহিদুৰ ৰহমানে। প্ৰায় 60 গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশ লয় এই সজাগতা সভা আৰু কৰ্মশালাত। বিশেষকে বিজ্ঞান আৰু অংকৰ ক্ষেত্ৰত TLM মানে খুব কমেই থাকে প্ৰাথমিক পৰ্যায়ত। তো যিখিনি মই অসুবিধা পাওঁ বুজাবৰ কাৰণে, তো মই 2-4টা TLM আনিছিলোঁ, মই দেখাম বাৰু আপোনালোকক। নিজে বনোৱা? নিজে বনোৱা, নিজৰ কনচেপ্টত। আজি যিটো কাজিয়া এদিনীয়া হ'ব, এদিনীয়া আছিলে, এইটো কৰ্মশালা আছিলে আপোনাৰ মানে ক্ৰাফ্টৰ, কিন্তু TLMৰ ওপৰতো এটা এক্সিবিশ্যন ৰাখিম লাহে ধীৰে হ'ব আৰু। TLM বনাই আছোঁ আৰু অলপ বনাম, 100-150 TLM আছে মোৰ পেলনীয়া সামগ্ৰী আৰু বনাই আছোঁ ভৱিষ্যতে। আমি যদি পুনৰ ব্যৱহাৰ কৰোঁ তেনেহ'লে আমি পৰিৱেশৰ লগত ভাৰসাম্য ৰক্ষা কৰিবলৈ সুবিধা হ'ব। গতিকে আজিৰ ছাত্ৰ কালিলৈ দেশৰ ভৱিষ্যতৰ নাগৰিক হয়, তেওঁলোকক যদি আমি সৰুৰে পৰাই সচেতন কৰিব পাৰোঁ তেনেহ'লে নিশ্চয় এটা আমি সুস্থ প্ৰাকৃতিক পৰিৱেশ গঢ় দিব পাৰিম। ইয়াৰ উদ্দেশ্যেৰে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে ঘৰত যিবিলাক ব্যৱহাৰ কৰি থকা পেলনীয়া প্লাষ্টিক জাতীয় সামগ্ৰী আছে সেইবিলাকক কেনেকৈ পুনৰ ব্যৱহাৰ কৰিব পাৰি ইয়াৰে এটা প্ৰশিক্ষণ দিবলৈ আহিছিলোঁ। ছাত্ৰ ছাত্ৰীসকলে খুব সুন্দৰভাৱে, খুব মানে গুৰুত্ব সহকাৰে তেওঁলোকে বস্তুবিলাক বনাবলৈ শিকিছে। মই যেনেধৰণে বনাইছোঁ মোতকৈও ভালকৈ তেওঁলোকে বনাবলৈ চেষ্টা কৰিছে। মই ভাবোঁ ছাত্ৰ ছাত্ৰী প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ ভিতৰত, তেওঁলোকৰ ভিতৰত নিহিত হৈ থকা যি সৃজনী শক্তি আছে, এই সৃজনী শক্তিটো বিকাশ ঘটিব আৰু তেওঁলোকৰ যিটো উদ্ভাৱনীমূলক শক্তি আছে ইও বিকাশ ঘটিব। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল তেওঁলোক পৰিৱেশৰ প্ৰতি সজাগ হ'ব। সেই উদ্দেশ্যে এই কামখিনি কৰা হৈছে। পেলনীয়া সামগ্ৰী বুলি ক'লে আচলতে কি কি বস্তু, কি কি পেলনীয়া সামগ্ৰী? সাধাৰণতে আমি যিবিলাক ক'ল্ড ড্ৰিংকছৰ বটল, পানীৰ বটল, চিপছৰ পেকেট বা বিভিন্ন ধৰণৰ যিবোৰ আমি মানে ডাষ্টবিনত দেখিবলৈ পাওঁ, নলা নৰ্দমাত দেখিবলৈ, বিশেষকৈ প্লাষ্টিকৰ, হয় প্লাষ্টিক জাতীয় তিনিআলি চাৰিআলি দেখিব পাওঁ, এইবিলাকক যাতে আমি পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ আৰু এইখিনি কাম কৰি এজন মানুহ স্বাৱলম্বীও হ'ব পাৰে। তো ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত যিটো কৰ্মদক্ষতা আছে, এই কৰ্মদক্ষতাৰ বৃদ্ধি পাব আৰু ভৱিষ্যতে এইখিনি কাম কৰি তেওঁলোক স্বাৱলম্বী হ'ব পাৰিব। কৰ্মশিক্ষা প্লাষ্টিক মুক্ত এখন আচল উদ্দেশ্যটো সেইটোৱে হয় যে কেনেকৈ আমি এখন প্লাষ্টিকমুক্ত পৃথিৱী গঢ়িব পাৰোঁ, তাৰে উদ্দেশ্য আগত ৰাখি পেলাই কামখিনি কৰা হৈছিল। আপুনি কেতিয়াবা জড়িত? মই এনেই পেলনীয়া সামগ্ৰীৰ দ্বাৰা শিক্ষণ সামগ্ৰী মই বহুত দিনৰ আগৰ পৰাই বনাই আছিলোঁ। তো ছাত্ৰ ছাত্ৰীসকলক মানে বিষয়বস্তুৰ এটা বাস্তৱ জ্ঞান দিবৰ কাৰণে বা সহজে তেওঁলোকৰ বোধগম্য হোৱাকৈ বিষয়বস্তুৰ এটা বাস্তৱ ধাৰণা দিবৰ কাৰণে কিছুমান TLM মই আগৰ পৰাই বনাইছিলোঁ। বিশেষকৈ এই আমাৰ গুণোৎসৱবিলাক যে হৈছিলে তেতিয়াই মানে বেছিকৈ বনোৱা হৈছিলে আৰু এই লকডাউনত মানে মই প্লাষ্টিকজাতীয় সামগ্ৰীৰ পৰা হাজাৰ হাজাৰ বস্তু বনালোঁ আৰু এইবিলাক মই বিভিন্ন ঠাইত প্ৰদৰ্শনো কৰিছোঁ বা বিভিন্ন কৰ্মশালাও আয়োজন কৰিছোঁ। আজি প্ৰথম প্ৰশিক্ষণ লৈছোঁ নেকি? প্ৰশিক্ষণ লোৱা নাই, মই নিজে শিকা। ইয়াত এই ছাত্ৰ ছাত্ৰীসকল আজিৰ দিনটোত বিশেষকৈ কি কি তেওঁলোকে বনাইছে, কি কি নিম? আজিৰ দিনটোত তেওঁলোকক মই তেওঁলোকে বটল আনিছিলে, স্প্ৰাইটৰ বটল বেছি আনিছিলে, এই স্প্ৰাইটৰ বটলৰ পৰা এনেকুৱা ধৰণে তেওঁলোকে ফুলদানি বনালে, ঘৰ সুন্দৰভাৱে সজাই সজাই ৰাখিব পাৰে, এনেকৈ ৱাল হেংগিং বনাইছিলে, এনেকৈ কচু বনাইছিলে, আপেল এটা বনাইছিলে, আপেলটো তাৰ ওচৰত আছে। গতিকে আমি যিবিলাক বস্তু দেখি থাকোঁ পেলনীয়া সামগ্ৰী, সেই সামগ্ৰীবিলাক আমি যদি পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ আৰু বিশেষকৈ শেহতীয়াভাৱে মই ফেচবুকত আমাৰ যি আজি জিলা কৃতি শিক্ষক মহোদয়ক আমি পাইছোঁ, আজি তেখেতৰ ফেচবুক পেজত মই কিছুমান বস্তু দেখিলোঁ
দেখি পেলাই আমি ভাবিলো আমি যদি আমি দুই চারিখন বিদ্যালয় লগ লাগি এই কামটো কৰিব পাৰো তেতিয়া ছাত্রছাত্রীসকল যথেষ্ট উপকৃত হব তেওঁলোকে মানে পেলনীয়া সামগ্রীবিলাক পুনৰ ব্যৱহাৰ কৰি কেনেদৰে ফুলদানিকে আৰম্ভ কৰি অন্যান্য বস্তুসমূহ তৈয়াৰ কৰিব পাৰে তাৰ কাৰণে মই আমি তিনিখন বিদ্যালয়ে কথা পাতি এই কামটো কৰিবলৈ আগবাঢ়ি গৈছোঁ কিমান ছাত্রছাত্রী আজি প্ৰায় আমাৰ 60 জন ছাত্রছাত্রী আছে ইয়াত তৃতীয় শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ সকলো ছাত্রছাত্রী তিনিখন বিদ্যালয়ৰ পৰা আহিছে সকলো ছাত্রছাত্রীয়ে তেনেদৰে অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকৰ উৎসাহ দেখি সঁচাকৈ ভাল লাগিছে আৰু তেওঁলোকৰ মাজত যিখিনি প্ৰতিভা আছে আজি সেই প্ৰতিভাখিনি বিকাশ কৰিবলৈ সুবিধা পাইছে আৰু ভৱিষ্যতেও আমি এনেদৰে কিছুমান কৰ্মশালা পাতি যাম বুলি ভাবিছোঁ Bureau Report, RR News.